মৰাণৰ টিলৈ 350 জোৰা দৰা কইনে একেলগে কৰিলে বিবাহ সংস্কাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে বিধায়ক চক্ৰধৰ গগৈয়ে। ডিব্ৰুগড় জিলাৰ মৰাণ সমষ্টিৰ অন্তৰ্গত তিলৈ গ্ৰাম্য বজাৰ প্ৰেক্ষাগৃহৰ প্ৰাংগণত ডিব্ৰুগড় জিলা বিবাহ সংস্কাৰ সমিতিৰ উদ্যোগত দ্য হান্স ফাউণ্ডেশ্যনৰ সহযোগত তথা মৰাণ খোৱাঙৰ সমূহ সমাজকৰ্মী ৰাইজৰ আতিথ্যত আজি অনুষ্ঠিত হ'ল সামূহিক বিবাহ সংস্কাৰ অনুষ্ঠান। প্ৰায় 350 জোৰা লোকে এই সামূহিক বিবাহ সংস্কাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে। বিভিন্ন সমস্যাৰ বাবে নিজৰ বিবাহ সংস্কাৰ কৰিব নোৱাৰা এই 350 জোৰা দৰা কইনাৰ সকলো বিবাহ সংস্কাৰৰ সমস্ত দায়িত্ব ডিব্ৰুগড় জিলা বিবাহ সংস্কাৰ সমিতি আৰু দ্য হান্স ফাউণ্ডেশ্যনে লৈ এই অনুষ্ঠান সম্পূৰ্ণ কৰিছে। ডিব্ৰুগড় জিলা বিবাহ সংস্কাৰ সমিতি আৰু দি হান্স ফাউণ্ডেশ্যনৰ যুটীয়া প্ৰচেষ্টাত আজি মৰাণত প্ৰায় 350 জোৰাতকৈ অধিক বিবাহিত লোকক পুনৰ সনাতনী হিন্দু পৰম্পৰা অনুসৰি তেখেতলোকক বিবাহ কাৰ্য সম্পাদন কৰোৱা হৈছে। আপোনালোকে জানে যে কিছুমান জাতি জনগোষ্ঠীৰ মাজত এনেকুৱা নিয়ম আছে যে যদি সনাতনী পৰম্পৰা পালন কৰি যদি বিবাহটোত বহা নহয় তেতিয়াহ'লে তেওঁক সমাজত ভালকৈ চলিবলৈ দিয়া নহয়, গতিকে তেওঁলোকে সমাজত অসুবিধাৰ মুখামুখি হৈ থাকে। সেইকাৰণে আমি এই হান্স ফাউণ্ডেশ্যনৰ উদ্যোগত আমি 350 জোৰাতকৈ অধিক লোকক আজি বিবাহ পাশত আবদ্ধ কৰোৱা হৈছে। ইতিমধ্যে পূজাৰীয়ে মন্ত্ৰ উচ্চাৰণ কৰিছে, হোম যজ্ঞ ইতিমধ্যে আৰম্ভ হৈছে, গতিকে অলপ সময়ৰ পিছত তেখেতলোকে এই বিবাহ কাৰ্য যি সম্পন্ন হৈ আছে 1 ঘণ্টামানৰ পিছত বিবাহ কাৰ্য সম্পন্ন হৈ যাব। তাৰ পাছত আমি এই বিবাহিত যিসকল আজি লোক বহিছে বিবাহ দৰা কইনাক, এগৰাকী দৰা কইনাক সাধাৰণ বিবাহ পাতিলে যেনেধৰণে কাপোৰ কানি দিয়া হয়, আ অলংকাৰ দিয়া হয়, কিছুমান সামগ্ৰী দিয়া হয়, প্ৰয়োজনীয় সামগ্ৰী, যৌতুক বুলি নহয় কিন্তু ছোৱালীজনীক প্ৰয়োজনীয় কিছু সামগ্ৰী মাতৃ পিতৃ ঘৰৰ পৰা দিয়াৰ নিয়ম আছে। আজি সেই বস্তু কিপদো কম বেছি পৰিমাণে আমি আয়োজক সমিতিয়ে এইখিনি আয়োজন কৰিছোঁ। গতিকে মই ভাবোঁ যে এখন বিয়া যেনেকৈ নৰ্মেল বিয়া এখন যেনেধৰণে হয় তেনেকুৱা ধৰণে বিবাহ কাৰ্য সম্পাদন হ'ব। পূজাৰীৰ মংগল ধ্বনিৰে আৰু হোমৰ ওচৰত আশীৰ্বাদ লৈ আজি এই 350 জোৰাতকৈ অধিক দৰা কইনাৰ বিবাহ কাৰ্য সম্পাদন হ'ব। মই সকলোকে কুশল মংগল কামনা কৰিছোঁ আৰু অভিনন্দন জনাইছোঁ। দেখিয়ে যে মুহিম হে সেৱা ভি আৰু সন্মান ভি দিহংস ফাউণ্ডেশ্যন কে প্ৰেৰণা স্বৰূপ পৰম পূজনীয় শ্ৰী ভোলেজী মহাৰাজ আৰু কৰুণাময়ী মাতা শ্ৰী মংগলাজী জিনোনে এক সেৱা কা সংকল্প লৈ ৰখা হে ভাৰত কে অনেক ক্ষেত্ৰ মে শিক্ষা স্বাস্থ্য আৰু যো আপদা প্ৰবন্ধন হে চাহে ৱ জৈৱিক খেতি হো হৰ তৰহ সে মানৱ জীৱন কে লিয়ে কল্যাণ কে লিয়ে ধৰ্মাৰ্থ কাৰ্য চলা যা ৰহে হে। তো ইসী মুহিম কে তহত অসম মে ইস সাল হম লোগোঁ কা যো য়ে सामूहिक विवाह संस्कार का जो कार्यक्रम हो रहा है, ये भव्य समारोह हो रहे हैं। अभी तक इस साल में हमने जो 5,000 शादियों का आंकड़ा रखा हुआ था तो लगभग 3,500 शादियाँ संपन्न हो चुकी हैं। और आज ये मोरान का जो कार्यक्रम है, ये क्षेत्रीय जो स्थानीय सामूहिक विवाह संस्कार समिति है उनके सहयोग से हम लोग यहाँ पर कर पा रहे हैं। लगभग 360 जोड़े आज यहाँ पर जो पंजीकृत हुए थे शादी के लिए, तो अभी आंकड़ा हमें मिल जाएगा कि 350 लोग आए हैं, 360 आ चुके हैं। और इस तरह से हंस फाउंडेशन संपूर्ण भारत में अपने सेवा कार्य चला रहा है। विवाह संस्कार अनुष्ठान उपस्थित होगा हमारे मोरान टिलो ग्राम्य प्रेक्षागृह उपस्थित होगा सको दरा कन्या आदरणी जानसो अभिनंदन जानसो शुभेच्छा जानसो আৰু এই অনুষ্ঠানত জড়িত থকা সকলো কাৰ্যকৰ্তাকো আমি ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। বিভিন্ন সমাজত বিভিন্ন কাৰণত বিবাহ সম্পন্ন তেওঁলোকে নিজাববীয়াকৈ কৰিবলৈ অপাৰক, বিভিন্ন সমস্যাৰ কাৰণে তেওঁলোকে আৰ্থিকৰ কাৰণে অনাটনৰ কাৰণে তেওঁলোকে বিবাহ অনুষ্ঠানত ভাগি কৰিব পৰা নাই, আৰু সমাজত বিভিন্ন
अभाव अभियोगर कारण विवाह सम्पन्न नारे तेने लोक आम समाज खोज काढ़ी जाए आम समाज सचेतन नागरिक हिसाब से सामूहिक विवाह संस्कार अनुष्ठान आज कईबरी अनुष्ठान सक्रिय भावे उद्योग लैसे डिब्रुगढ़ जिला संस्कार समिति उद्योग और दा हान्स फाउंडेशन सहयोग डिब्रुगढ़ जिला और गोटे 5000 लक्षर आम एबर 5000 लक्षर विवाह सम्पन्न गई आसो और खूब बेसि ना प्राय 5 शमान हमें आम एबस लक्ष्य उपनीत हम गति के विवाह सम्पन्न अनुषान उपस्थित थका सको दरा कन्या आम डिब्रुगढ़ जिला विवाह संस्कार समिति फल अशेष शुभेच्छा और धन्यवाद ज्ञापन कर अपने हाथ में चावल और सुपारी जो लाए वो ले लीजिए हाथ में ले लीजिए। सभी वर्ग के आपको आप बोलो जो सब लाए ना और चावल लेके हाथ में ले लीजिए।